নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল প্ৰতিদিনৰ নিচিনা আজি ওলাইছোঁ অসমৰ প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ এটা সুখবৰ চ' অসমৰ প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ এইটো ভিডিঅ' বহুত গুৰুত্বপূৰ্ণ চ' আজিৰ এইটো ভিডিঅ'ৰ জৰিয়তে আমি আলোচনা কৰিম যে আজিৰে পৰাই অসমত সম্পূৰ্ণৰূপে খুলি দিয়া হৈছে স্কুল কলেজসমূহ চ' ছাত্ৰ ছাত্ৰীসকল যদি আজিৰে পৰাই অসমত সকলো শিক্ষানুষ্ঠানসমূহ খুলি দিয়া হৈছে তেন্তে কি কি নীতি নিয়মৰ মাজেদি আৰম্ভ হ'ব পাঠদান আৰু সপ্তাহতকৈ ক্লাস করবো সম্পূর্ণ আজির ভিডিওর জড়িয়ে জানিব পাৰিব সো গতি সকল সবিশেষ জানিবলৈ ভিডিওটি স্কিপ নক সম্পূর্ণ চাই থাকি সো আর আমার চ্যানেল যদি সাবস্ক্রাইব করার চেনেলটো সাবস্ক্রাইব করে ৰাখিব এনেদরে নতুন নতুন ভিডিওবিল সদায় পাই থাকি সো আজির এই নতুন এছুপিত কি কি প্রকাশ করেছে আমি চ সৌ ছাত্ৰ ছাত্ৰীসকল ইয়াত কোৱা হৈছে বিছ মাহৰ মূৰত খুলিলে বিদ্যালয় ক'ভিড প্ৰট'কল মানি আৰম্ভ হ'ব পাঠদান চৌ ছাত্ৰ ছাত্ৰীসকল ইয়াত এটা বহুত গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে আৰু উল্লেখ কৰি কয় যে বিছ মাহৰ মূৰত খুলিলে ৰাজ্যৰ সকলো শিক্ষানুষ্ঠানসমূহ কিন্তু ক'ভিড প্ৰট'কল মানি আৰম্ভ কৰিব লাগিব শিক্ষানুষ্ঠানসমূহৰ পাঠদান সৌ ছাত্ৰ ছাত্ৰীসকল তাৰপিছত ইয়াত কোৱা হৈছে যে আজিৰে পৰাই খুলিব শিক্ষানুষ্ঠানসমূহ ক'ভিড প্ৰট'কল মানি আৰম্ভ হ'ব পাঠদান তাৰপিছত গৈছে বিশ মাহৰ মূৰত খোলা গৈছে বিদ্যালয়সমূহ সপ্তাহত তিনিদিন হ'ব পাঠদান প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ ছাত্ৰ ছাত্ৰীসমূহৰ পাঠদান আৰম্ভ হ'ব তাৰপিছত কৈছে মাস্ক পৰিধান কৰি চেনিটাইজাৰ ব্যৱহাৰ কৰিবলৈ দিয়া হৈছে ছাত্ৰ ছাত্ৰীয়ে শিক্ষকসকলক চেনীকোটাসমূহত সৰ্বাধিক ত্ৰিছজন ছাত্ৰ ছাত্ৰী উপস্থিত থাকিব পাৰিব চ' ছাত্ৰ ছাত্ৰীসকল ইয়াত বহুতকেইটা নীতি নিয়ম বান্ধি দিছে নীতি নিয়মৰ মাজেদি শিক্ষানুষ্ঠানসমূহত পাঠদান কৰোৱা হ'ব প্ৰথমতে কৈছে আজিৰ পৰাই খুলি খুলি দিয়া হৈছে শিক্ষানুষ্ঠানসমূহ আৰু ক'ভিড প্ৰট'কল মানি আৰম্ভ কৰিব লাগিব শিক্ষানুষ্ঠানসমূহৰ পাঠদান তাৰপিছত কৈছে সপ্তাহত তিনিদিন কৰব পাঠদান সপ্তাহত তিনিদিন হ'ব পাঠদান তাৰপিছত কৈছে প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ ছাত্ৰ ছাত্ৰীসমূহৰ পাঠদান আৰম্ভ হ'ব তাৰপিছত কৈছে যে ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলে মাস্ক পৰিধান কৰি আৰু চেনিটাইজাৰ ব্যৱহাৰ কৰি আৰম্ভ কৰিব লাগিব পাঠদান ছ বহুত গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে যে ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলৰ বাবে মাস্ক পৰিধান কৰিব লাগিব আৰু চেনিটাইজাৰ ব্যৱহাৰ কৰিব লাগিব তাৰপিছত কৈছে যে এটা শ্ৰেণীকোটাত সৰ্বাধিক ত্ৰিছজন ছাত্ৰ ছাত্ৰী সেই উপস্থিত থাকি পাঠদান কৰিব পাৰিব সু ছাত্ৰ ছাত্ৰীসকল তোমালোকে আজিৰ এইটো ভিডিঅ'ৰ জৰিয়তে গমেই পাইছা যে সপ্তাহত কেইদিন ক্লাছ কৰোৱা হ'ব আৰু কি কি নীতি নিয়মৰ মাজেদি আৰম্ভ হ'ব পাঠদান আৰু এটা শ্ৰেণীকোটাত সৰ্বাধিক কেইজন ছাত্ৰ ছাত্ৰীসকলে শেষ কৰিব পাৰিব পাঠদান তোমালোকে নিশ্চয় আজিৰ এইটো ভিডিঅ'ৰ জৰিয়তে গমেই পাইছা সু ছাত্ৰ ছাত্ৰীসকল চ' আজিৰ এইখিনিতে মই সমাপ্ত কৰিলোঁ যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিবা